স্বাগতম, মই দীক্ষিত শৰ্মা আৰু এই মুহূৰ্তত আমি আপোনালোকক এটা বাতৰি যোৱা কালিৰে পৰা দি আছো যে বটদ্ৰৱাত উচ্ছেদৰ প্ৰস্তুতি চলোৱা হৈছে। এতিয়া উচ্ছেদৰ প্ৰস্তুতি চলাৰ লগে লগে আৰক্ষী আৰু নিৰাপত্তা বাহিনীয়ে এতিয়া গছ গজাই উঠিছে বটদ্ৰৱাত। বটদ্ৰৱাত সেই চৰকাৰী ভূমি যাক বেদখল কৰা বুলি অভিযোগ উত্থাপন হৈছিলে, তেওঁলোকক প্ৰায় দুমাহৰ পূৰ্বে নটিছ দিয়া হৈছে। এতিয়া নটিছ দিয়াৰ পিছত যেতিয়া এতিয়া প্ৰশাসনতন্ত্ৰ সষ্টম হৈছে উচ্ছেদৰ বাবে, এতিয়া সেই মাটি খালী কৰি নিদিওঁ বুলিও, তাত থকা বহুদিনৰ পৰা থকা বুলি দাবী কৰি তেওঁলোকেও নিজৰ স্থিতিত অটল যে কোনো কাৰণতে উচ্ছেদ হ'ব নিদিয়ে। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক দিছোঁ বটদ্ৰৱাৰ পৰা আহি আছে। যুদ্ধ সদৃশ পৰিৱেশ বৰ্তমান বটদ্ৰৱাৰ উচ্ছেদক লৈ। বটদ্ৰৱাৰ বিভিন্ন স্থানত মোতায়েন কৰা হৈছে শ শ আৰক্ষী জোৱান। কেইবাটাও প্ৰান্তত চলিব প্ৰশাসনৰ উচ্ছেদ অভিযান, আৰু সেই উচ্ছেদক লৈ এই মুহূৰ্তত তৎপৰ হৈছে সকলো। নগাঁও জিলা প্ৰশাসন তৎপৰ এই উচ্ছেদ অভিযানক লৈ। আৰক্ষীৰ কুচকাৱাজ দেখি শংকিত হৈছে শ শ পৰিয়াল। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো, উচ্ছেদ চলাব বটদ্ৰৱাৰ চৰকাৰী বীজ পামত, তাৰ মাটি অধিগ্ৰহ অবৈধ দখল হৈ আছে বুলি অভিযোগ। আৰু এই অঞ্চলসমূহৰ নাম আমি আপোনালোকক দি আছো, যোন যিসমূহ স্থানত ইতিমধ্যে উচ্ছেদৰ বাবে কোৱা হৈছে, এই স্থানসমূহ উচ্ছেদৰ বাবে ইতিমধ্যে নটিছ দিয়া হৈছে। আৰু এই উচ্ছেদৰ বাবে ইতিমধ্যে চৰকাৰীতন্ত্ৰ সষ্টম হৈছে, আৰু তাৰ লগে লগে তাত বহি থকা যিসকল লোক আছে সেই লোকসকলেও ইতিমধ্যে, সেই স্থানত বহি থকা লোকসকলেও ইতিমধ্যে নিজৰ ভূমি এৰি নিদিওঁ বুলি কৈছে। আমাৰ তাত দৃশ্যাংশও আছে, দৃশ্যাংশ আপোনালোকলৈ আগবঢ়াইছোঁ এই মুহূৰ্তত। দৃশ্যাংশ আগবঢ়াইছোঁ কেনেধৰণে আৰক্ষী সষ্টম হৈছে। সবিশেষ তথ্যৰ বাবে মই সংযুক্ত হ'ম, আমাৰ সাংবাদিক আছে হেমেন। হেমেন, মই আপোনাৰ ওচৰলৈ গৈছোঁ, কেনেধৰণৰ প্ৰস্তুতি এই মুহূৰ্তত আমি দেখা পাইছোঁ যে দৃশ্যাংশত বহু আৰক্ষী মোতায়েন কৰা হৈছে যাতে অপ্ৰীতিকৰ পৰিস্থিতি নহয়, এতিয়া উচ্ছেদ কেতিয়া হ'ব সেইটো ডাঙৰ প্ৰশ্ন। হয় নিশ্চিত, হয় নিশ্চয়কৈ। আমি যোৱাকালি আমি যোৱা 13 তাৰিখৰ পৰা ইয়াতে যি নগাঁও আৰক্ষী আছে, নগাঁও আৰক্ষী আহি পেলাই উচ্চস্থলীত আহি পেলাই তেওঁলোকে শিবিৰ পতা দেখিবলৈ পোৱা গৈছে, আৰু তাক লৈও যিসকল উচ্ছেদিত যিসকল লোক আছে সেই লোকসকলে এক আতংক বা পৰিৱেশৰ সৃষ্টি হৈছে। একাংশ লোকে যদিও অন্য স্থানলৈ স্থানান্তৰ হৈছে, কিন্তু অধিকাংশ লোকে ইয়াতে আছে, কিন্তু তেওঁলোকে নিজৰ মত স্পষ্ট কৰিছে যে তেওঁলোকে অন্য স্থানত যাবলৈ কোনো সা সুবিধা নাই বিশেষকৈ, আৰু যাৰ বাবে নেকি তেওঁলোকে এই স্থান ত্যাগ নকৰে বুলি একাংশ লোকে মত পোষণ কৰিছে। আৰু বিশেষকৈ ক'ব লাগিব উল্লেখনীয় বিষয় যে ইয়াত হাজাৰ হাজাৰ ভূমি বেদখল হৈ আছে বিগত বহু বছৰ বছৰ ধৰি পেলাই, আৰু আৰু ইয়াৰ ভিতৰতে উল্লেখ্য যে বটদ্ৰৱা চৰকাৰী বীজ পাম, হাইডুবি, ভোমোৰাগুৰি গেজিং ৰিজাৰ্ভ, জামাই বস্তি, ৰামপুৰ, কদমনিকে ধৰি বহুকেইটা অঞ্চলতে ইয়াতে বেদখল হৈ আছে, যাক লৈ ইতিমধ্যে চৰকাৰী আৰক্ষী প্ৰশাসনে নটিছ জাৰি কৰিছে যে অতি কম সময়ৰ ভিতৰতে তেওঁলোকে ঠাইসমূহ খালী কৰিব লাগে। আৰু বৰ্তমানে ইয়াতে দৈনিক হেমেন ৰাজা, এটা ডাঙৰ প্ৰশ্ন উত্থাপন হয়, কাৰণ চৰকাৰী পক্ষৰ ফালৰ পৰা বাৰম্বাৰ মুখ্যমন্ত্ৰীকে ধৰি সকলোৱে এটা প্ৰশ্ন তেওঁলোকে কৈ থাকে, যেতিয়া আমি দেখা পাইছিলোঁ যে যিধৰণে উচ্ছেদ অভিযান ইয়াৰ পূৰ্বতেও চলিছিলে, গৰুখুটি অঞ্চলত চলিছিলে, সেই অঞ্চলৰ সময়তো আমি দেখা পাইছিলোঁ যে যাৰ অন্য স্থানত কোনো ভূমি নাই অসমৰ ভিতৰত তেওঁলোকক 7 বিঘাকৈ ভূমি দিয়া হ'ব বা এনেকুৱা ধৰণৰ আছে, কিন্তু যাৰ অন্য স্থানত নিজৰ মাটি আছে তেওঁলোকে উচ্ছেদ কৰি নিজৰ স্থানলৈ যাবগৈ লাগিব, তেওঁলোকক উচ্ছেদ কৰা হ'ব, তেওঁলোকৰ নিজৰ নিজৰ য'ত ঘৰ আছে মাটি আছে সেই স্থানত তেওঁলোক যাব লাগিব। আপোনাৰ কাৰণে যদি সম্ভৱ হয় এই মুহূৰ্তত মই আপোনাক প্ৰশ্নটো সুধিব বিচাৰিছোঁ, এনেকুৱা কোনোবা মানুহ আপুনি পাইছে নেকি যাৰ সেই স্থানৰ বাদেও অন্য স্থানত ভূমি আছে কিন্তু তেওঁলোকে সেই স্থান বাদ দি ইয়াত বসবাস কৰি আছিল, তেনেকুৱা কোনো মানুহ আপুনি পাইছে নেকি? হয় নিশ্চয়কৈ ক'ব লাগিব যে এই ক্ষেত্ৰত এটা ৰহস্য এটা বিষয় আৱদ্ধ এটা ৰহস্যময় বিষয়, তেওঁলোকে অধিকাংশ লোকে ইয়াতে মত পোষণ কৰিছে যে তেওঁলোকৰ অন্য স্থান নাই, কিন্তু বিগত সময় ধৰি পেলাই আজি বাৰে বাৰে আৰক্ষী প্ৰশাসন তেওঁলোকক নটিছ জাৰি কৰিছে, আৰু বিভিন্ন দল সংগঠনেও তেওঁলোকক এই স্থান ত্যাগ কৰিবলৈ কাৰণে বাৰে বাৰে আবেদন নিবেদন কৰি আহিছে জিলা প্ৰশাসনৰ ওচৰত। আৰু সদ্যহতে আমি এটা কথাই ক'ব লাগিব যে যিসকল লোক ইয়াতে আছে তেওঁলোকে অধিকাংশ লোকে কৈছে যে তেওঁলোক অন্য স্থানত ঠাই নাই, তাৰ মাজতে আংশিকভাৱে ক'ব লাগিব যে কোনো কোনো লোকে হয়তো নিৰ্দিষ্ট বিশেষ কাৰণত ইয়াতে থাকিবৰ কাৰণে ইয়াতে অহা পৰিলক্ষিত হোৱা দেখিবলৈ পোৱা গৈছে কোনো কোনো স্থানত, কিন্তু
কিন্তু আপুনি এবাৰ তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিব যে যদিহে তেওঁলোকৰ ভূমি নাই, চৰকাৰে বা মুখ্যমন্ত্ৰীয়ে কৈ থাকে যে তেওঁলোকে 6 বিঘা বা 7 বিঘাকৈ মাটি তেওঁলোকক অন্য স্থানত দিয়া হ'ব, যদিহে তেওঁলোকক বেলেগ স্থানত মাটি দিয়া হয় তেতিয়াহ'লে তেওঁলোকে এই মাটিখিনি কিয় খালী কৰি নিদিয়ে বা তেওঁলোকক তেনেকুৱা ধৰণৰ প্ৰতিশ্ৰুতি দিয়া হৈছে নে নাই, সেইটো আপোনালোকে আপুনি সুধিব তেওঁলোকক। হয় নিশ্চয়কৈ তেনেকে আমি ইতিমধ্যে তেখেতসকল আমি কথা পাতিছো বা আমি সংবাদ মাধ্যমৰ যোগেদি যোৱাকালি আমি এটা আমাৰ সম্প্ৰচাৰিত হৈছে এটা বাতৰি, তেওঁলোকে অন্য স্থানত যাবলৈ তেওঁলোকে সুবিধা নাই নাই বুলি বাৰে বাৰে তেওঁলোকে আমাৰ ওচৰত মত পোষণ কৰিছে। কিন্তু যিহেতুকে তেওঁলোকে এটা বিভাগ আমাৰ যি অসমৰ যি মুখ্যমন্ত্ৰী আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক বাৰে বাৰে তেওঁলোকে অনুৰোধ জনাইছে যে আমাক ইয়াতে হয় ইয়াতে হয় আমাক ইয়াতে থাকিবলৈ দিয়ক, নহ'লে আমি ইয়াৰ পৰা নাযাওঁ, হয় আমাক ইয়াতে নহ'লে মাৰি পেলাওক, তেনেকুৱা এটা অভিযোগ উত্থাপন কৰিছে তেওঁলোকে। তেওঁলোকে হয় কিন্তু আপুনি প্ৰশাসনকো সুধিব যে ইয়াৰ যিসকলৰ ভূমি নাই তেওঁলোকৰ কি হ'ব, আৰু যদি যিসকলৰ ভূমি আছে বেলেগ স্থানত আছে তাত তেওঁলোকে যাব লাগিব, আৰু যদি তেওঁলোকৰ ভূমি ক'তো নাই তেতিয়াহ'লে চৰকাৰে তেওঁলোকক প্ৰতিশ্ৰুতি দিছে নাই যে তেওঁলোকক বেলেগ স্থানত ভূমি দিব, সেই ভুক্তভোগীসকলক আপুনি এই প্ৰশ্নটো সুধি থাকিব। আমি পৰৱৰ্তী সময়ত আপোনাৰ সৈতে পুনৰ সংযুক্ত হ'ম, ধন্যবাদ। আৰু এই মুহূৰ্তত আমি আপোনালোকক এই গুৰুত্বপূৰ্ণ বাতৰিটো আমি আপোনালোকক জনাই আছোঁ যে উচ্ছেদৰ বাবে প্ৰস্তুতি, এয়া যুদ্ধসদৃশ প্ৰস্তুতি, পতত্ৰবাদ।